হ্যালো, নমস্কার সকলোকে। কালারফুল টোরিত পুনম চ্যাটার্জির এটি নতুন ভিডিওলৈ পুনৰবাৰ স্বাগতম জানাইছো। আজি এই DIY ভিডিওটোত মই এখন কোষ্টার বনাম। এই কোষ্টারখনক রাগ বুলি কোৱা হয় আৰু ইয়াক নিজৰ হোম ডেকোরেশনত বা গার্ডেন ডেকোরেশনত, বেলকনি গার্ডেনত তেনেকৈ ৰাখিব পাৰি সজাই। আৰু একেলগে মই দুটা আইডিয়া শ্বেয়ার কৰিম, গতিকে ভিডিওটো ফালে আগবাঢ়ো বলক। আৰু মই কটন রোপ লৈছো কোষ্টাৰ বনাব কাৰণে, মাকৰামে রোপ বা জুট রোপও লব পাৰে। আৰু গ্লু গান ব্যৱহাৰ কৰিছো মই ষ্টিক কৰিবৰ বাবে। প্ৰথমতে এটা ৰাউণ্ড বনাই পেলাই চাৰ্কলৰ দৰে তেনেকৈ গ্লু গানটো লগাই লগাই মই ৰাউণ্ড কৰি যাম মেৰাই মেৰাই। এনেকুৱাকে ৰাউণ্ড কৰিব লাগিব রোপডাল। আৰু ঠিক একেদৰে একদম সিম্পল হয়, ইজি, তেনেকৈ গ্লু গান লগাই পেলাই মেৰাই গ'লেই হ'ল। আৰু মোক কৰি থকা দেখি প্ৰীতৰ খুব মন গ'ল কৰিবলৈ। আচলতে এনেকুৱা কামবোৰত মই ড্ৰয়িঙে হওক, ক্ৰাফ্টৰ কামেই হওক, নাইবা গাৰ্ডেনিঙে হওক, মই তাক লগত লওঁৱেই। আচলতে আমি নিজৰ সন্তানক এনেকুৱা কাম কিছুমানত, এক্টিভিটিবিলাকত লগত লৈ কামটো কৰিব লাগে, যাতে সিহঁতে কিবা এটা নতুন কথা শিকে আৰু ফূৰ্তিও পায় সিহঁতে এনেবোৰ কাম কৰি পেলাই। আৰু এইখন এখন চিম্পল পোষ্টাৰ মোৰ বনোৱা হৈ গ'ল। এই পোষ্টাৰখন নিজৰ ডাইনিঙৰ চেণ্টাৰত ব্যৱহাৰ কৰিব পাৰে, নাইবা টি পোষ্টাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে, তাতে প্লান্ট পট থ'ব পাৰে, কেণ্ডেল জ্বলাই ৰাখিব পাৰে। এনেকৈ ডেকৰেট কৰি ৰাখিলে বহুত ধুনীয়া লাগে দেখিবলৈ। আৰু এতিয়া ছেকেণ্ড আইডিয়াটো ফালে আগবাঢ়িছোঁ। সেই পোষ্টাৰখনতে যিখন ডাইনিঙৰ চেণ্টাৰত মই থ'লোঁ, সেই পোষ্টাৰখনতে যদি অলপ ডেকৰেট কৰি দিওঁ, সেইখন পোষ্টাৰ নিজৰ বেলকনি গাৰ্ডেন বা বাৰাণ্ডাৰ গাৰ্ডেনত থ'ব পাৰে, নাইবা নিজৰ লিভিং ৰুমৰ, ড্ৰয়িং ৰুমৰ ফ্ল'ৰত, কৰ্ণাৰত সজাই ৰাখিব পাৰে। আৰু এনেকৈ মই অকণমান ডেকৰেট কৰি দিছোঁ। আৰু এইখন মোৰ ছেকেণ্ড পোষ্টাৰখন এইদৰে যদি ডেকৰেট কৰি পেলাই বনাওঁ, তেতিয়া এইখন নিজৰ বেলকনি কৰ্ণাৰত, বাৰাণ্ডাৰ কৰ্ণাৰত এনেকৈ প্লাণ্টছ সজাই পেলাই থ'ব পাৰি, নাইবা নিজৰ ড্ৰয়িং ৰুম, লিভিং ৰুমৰ ভিতৰতো কৰ্ণাৰত ৰাখি পেলাই ডেকৰেট কৰি ৰাখিব পাৰি। তেনে কেনেকুৱা পালে আজিৰ এই পোষ্টাৰ মেকিঙৰ আইডিয়া দুটা, প্লিজ মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনে প্লিজ এটা লাইক দিব, আৰু আপোনালোকৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পাৰিলে, আৰু নিজৰ ঘৰত বনাই পেলাই চাব, ট্ৰাই কৰি চাব, বহুত ধুনীয়া লাগে দেখিবলৈ। আৰু এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো টিপি দিব, যাতে মোৰ আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পায়। তেতিয়া আজিলৈ আহিছোঁ, আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। থেংক ইউ, ধন্যবাদ।